কেতিয়া পাম হোদাই পুয়া গোধুলি রাঙা ঢালিয়ই তোর ভীমানি মুখনি বহু আখা বহু কথাই করে মলতা তামনি ও জান কিও করা ভীম তই একদম কথা কৈছ উৰে একদম মিছা কথা কৈছ মই বিশ্বাস নকৰো তোৰ মৰম সাগৰৰ সমান কেতিয়া হ'ব নোৱাৰে বাৰু ঠিক আছে ঠিক আছে হ'ব দে এইবিলাক কথা কিন্তু আমাক যে ছাৰে কবিতা লিখি আনিবলৈ দিছিলে তহঁত কিতাপ লিখি আনিছ নে লিখি অনা নাই

ঠিক আছে দে ঠিক আছে দে মই যে যোৱা কবিতা লিখি আনিবলৈ আজি কবিতা লিখি আনিছ সেইকেইটা কবিতা শুনিম দে কিন্তু তাৰ আগতে তহঁতকেইটাক মই এটা এটা প্ৰশ্ন সুধিম আপুনি প্ৰশ্ন সুধিব পাৰে হয় নেকি গৰু আৰু মানুহৰ মাজতো যথেষ্টখিনি পাৰ্থক্য আছে গৰুৱেটো ঘাঁহ খায় কিন্তু মানুহে খায় ভাত গৰুৱে থাকে গোহালিত মানুহে থাকে ঘৰত গৰুৰ চাৰিটা ঠেং আছে মানুহৰ আছে দুটা ভৰি গৰুৱে কান্দে মানুহেও কান্দে এইবাৰ তই কচোন পৃথিৱীত সকলোবোৰ মানুহে ভয় খাই যায় সেই নামটো কি হৈছে উত্তৰটো তই জানিলি দেখোন আৰু চানিয়ে যদি উত্তৰ বিলাক দিব পাৰে মই কিয় নেজানিম কিয় হোৱাটোতো হয় দে তই ঠিকে কৈছ কিন্তু আজি তই আৱিষ্কাৰ শব্দটো শুনাৰ পাছতো কমপ্লেইন নকৰিলি কিয় অ' ছাৰ সেইটো কথা এ ছাৰ এতিয়া কোনে আৱিষ্কাৰ কৰিছে জানো যে এই ছাৰ সৰুৰ পৰা জানো ন এইটো কথা সেইকাৰণে কমপ্লেইন নকৰিলো যদিহে বেলেগ বস্তু এটা সোধা হ'লে সেই উত্তৰটো মই নজনা হ'লে চাম আপোনাক পটককৈ কমপ্লেইন কৰিলোহেঁতেন ছাৰ মাক হ'ব দে হ'ব দে হ'ব দে ভাল লাগিল দে তোৰ কথাটো শুনি এতিয়া মাতিব লাগিব কবিতা অকে ছাৰ অঁ বাৰু কচোন কোৱা কোনে ফাৰ্ষ্ট কবিতা মাতিবি একো নাই হ'ব দে আমাক মনোৰঞ্জনহে

লগত এক যোগ কৰি দিলে হ'ব পঞ্চল্লিছ পঁচপন্ন ছাপন্ন সাতাৱন্ন আঠাৱন্ন ঊনষাঠি হয় বন্ধুসকল আমি সকলোৱে জানো জংঘলৰ ভিতৰত থকা আটাইতকৈ ডাঙৰ জন্তুবিধ হৈছে আমাৰ হাতী আৰু oh অ হ'ব দে কিমাননো আৰু দীঘল দীঘল কবিতা শুনিম দে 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 অলপ চুটি কবিতাকে শুনি চাওঁ হ'ব ছাৰ তেনেহলে মই আৰম্ভ কৰি দিওঁ শুৱনি আমাৰ শাকৰ বজাৰখন ধুনীয়া ধুনীয়া শাক পাচলিয়ে ভৰা শাক পাচলিৰ দাম যিহে বাঢ়িছে ভাবিলে নেখাও নেখাও যেনে লগা শুৱনি আমাৰ মাছৰ বজাৰখন ধুনীয়া ধুনীয়া মাছেৰে ভঁৰা এক কেজি মাছৰ দাম আজি হৈ গ'ল চাৰে আঢ়ৈশ টকা শুৱনি আমাৰ মাংসৰ বজাৰখন ধুনীয়া ধুনীয়া খাচী মাংসৰে ভঁৰা এক কেজি ছাগলী মাংসৰ দাম সুধিলে কব ছশ টকা কি যে হ'ব কি যে নহ'ব একো যে উপায় নাই মাছ মাংস নহ'লে জানা পেটলৈ ভাতে নোসোমায় ঘৰত আছে পালেং শাক বজাৰত আছে ধুনীয়া ধুনীয়া মাছ পালেঙে মাছে খাই চাবা বৰ মজা হোৱাত

আজিকালি বাইদেউহঁতৰ দামী মোবাইল ফোন চিন্তা নকৰিবা মামাই ফ্ৰী কৰি দিছে বন্ধন গোটৰ লোন ছোৱালীবোৰক দিলে স্কুটি ল'ৰাবোৰকো দিব বোলে পাই যাবা সকলোৱে অলপ হৈছে নেট

অঁ হয় হয় দে বাৰু বন্ধু অকল আপোনালোকে ক'বচোন এই হৰি চানী আৰু উৰেকান্ত এই তিনিওটাৰ কবিতাকেইটা শুনি আপোনালোকৰ কেনেকুৱা লাগিলে এই ছাৰ আপুনি টেনশ্যন নল'ব আজি ময়ো কবিতা লিখিছোঁ ত মানে আমাৰ ৰাইজে ভাল পাব দিয়ক হ'ব দে হ'ব দে হ'ব দে তেনেহ'লে বল গৈ থাকোঁ আজি